এবিলাক সব হাতৰ কাম হয় কিন্তু খুব ধুনিয়াকে দহিখিনি গাঁঠি দিছে ইয়াত আছে গোল্ডেন ব্লেক আৰু অৰেঞ্জত আছে ৭-৮০০মান হ'ল এখন হৈছে চাদৰখন হে গাইজ মই আজি আপোনালোকৰ কাৰণে কেজুমান কাপোৰ লৈ আহিছোঁ মুগাৰ আৰু পাটৰ কাপোৰ লৈ আহিছোঁ আৰু আগৰ ভিডিঅটোত মই আপোনালোকৰ কাৰণে বোৱা কাপোৰ লৈ আহিছিলোঁ আৰু আপোনালোকক কৈছিলোঁ যে নেক্সট ভিডিঅত মই মুগাৰ আৰু পাটৰ কাপোৰ আনিম বুলি আৰু আজি মই ননী পাট আৰু পাটৰ কাপোৰ আনিছোঁ গতিকে আপোনালোকে ভিডিঅটো অকণো স্কিপ নকৰাকৈ চাই থাকিব গতিকে বলকচোন যাওঁ মোৰ কাপোৰ কি আৰু ফাৰ্ষ্টত দেখাবলৈ লৈছোঁ এই এইযোৰ কাপোৰ জাপকেইটা নখোলোঁ এইযোৰ হয় এখন মেখেলা হয় এখন কিন্তু মিক্স আছে দেই পিয়ৰ মুগাৰ নহয় ইয়াত মিক্স আছে আৰু ইয়াত আছে ব্লেক আছে আৰু গুণা দিয়া আছে এই কাপোৰযোৰ খুবেই ধুনীয়া একেবাৰে চিম্পল হয় পিন্ধিলে খুবেই ভাল লাগে আৰু ইয়াৰ চাদৰখন হৈছে এইখন চাদৰ চাদৰখনৰ পাৰি এটা আছে ৰঙা আৰু আগকেইটাতে আছে এনেকৈ আছে আৰু এইফালে দহি বটা আছে দহিকেইটা ভাল নহয় বহুত দিনৰ আগতেই বটা আৰু বহুত দিনীয়া কাপোৰ হয় এইযোৰ মানে মই কাপোৰবিলাক খুব ধুনীয়াকৈ থৈ দিওঁ এইযোৰ হয় কাপোৰ নেক্সট হৈছে এই কাপোৰযোৰ হয় ননী হয় এইযোৰ কাপোৰ হয় ননী কাপোৰ হয় ননী পাটৰ কাপোৰ হয় এইযোৰো খুব ধুনীয়া লাগে দেখিবলৈ একদম লাইট ৱেট হয় বিৰাট ধুনীয়া ছফ্ট হয় কাপোৰযোৰ আৰু ইয়াত আছে পিংক আছে আৰু গোল্ডেন আছে গুণাৰ আছে আৰু পাৰিটো হৈছে এনেকুৱা আৰু এইবিলাক হৈছে দহিবিলাক হৈছে এইবিলাক আৰু পিংক আৰু য়েল্ল' আছে দহিবিলাক মোৰ খুব ভাল লাগে এই কাপোৰযোৰ খুবেই ভাল লাগে পিন্ধিলে এই কাপোৰযোৰ খুবেই ধুনীয়া লাগে অঁ এইটো উল্টাকৈ লৈ আছোঁ আপোনালোকে জনাব মোৰ কালেকশ্যনৰ কাপোৰবিলাক কেনেকুৱা হয় হা আৰু এইখন হৈছে মেখেলাখন মেখেলাখন জাপটো নুখুলিলেও হৈ যাব ছেইম আৰু চাদৰখনৰ নিচিনাই ইয়াৰ পটিটো অকণমান ডাঙৰকৈ আছে আৰু এইটো হৈছে ৰাবি পিংক আৰু গোল্ডেনত আছে এইযোৰ খুবেই ধুনীয়া কাপোৰযোৰ খুব ধুনীয়া মানে মোৰ ধুনীয়া লাগে আৰু আপোনালোকৰ কেনেকুৱা লাগে নাজানো মোৰ কিন্তু খুবেই ধুনীয়া লাগে আৰু এইযোৰ হৈছে মুগাৰ কাপোৰ এইযোৰ একদম ৰঙা ৰঙাকৈ ডাঙৰ ডাঙৰকৈ ফুল বচা হয় মুগাৰ কাপোৰ হয় এইযোৰ আৰু এই কাপোৰযোৰো মোৰ খুব ধুনীয়া লাগে এই কাপোৰযোৰ মই পিন্ধিছোঁ কিন্তু এই কাপোৰবোৰ মোৰ বহুত পুৰণি হয় কিন্তু দেই নতুন কাপোৰ নহয় কাৰণ পুৰণি কাপোৰ বহুত ধুনীয়া হয় আৰু মই কাপোৰবোৰ মানে ইমানেই ধুনীয়াকৈ ৰাখোঁ নহয় খুব ধুনীয়াকৈ থৈ দিওঁ মানে এইযোৰ বহুত বছৰ হ'ল এইযোৰ ৭-৮ বছৰমান হ'ল এইখন হৈছে চাদৰখন পুৰা ৰঙা হয় কিন্তু দহিখিনি মই আকৌ বটাব লাগিব এই দহিখিনি কাটি পিনি অকল ৰঙা ৰঙা বাটিব লাগিব এইটো যিহেতু বহুত দিনৰ আগতে বটা হয় সেইকাৰণে দহিখিনি মোৰ ইমান ভাল নালাগে কিন্তু কাপোৰযোৰ বিৰাটেই ধুনীয়া লাগে মানে এইযোৰ অকল ৰঙা আৰু নেক্সট এযোৰ দেখাম আপোনালোকক মই এইযোৰ হয় এখন বুটিকৰ পৰা লৈছিলোঁ এই কাপোৰযোৰ আৰু এইযোৰ হয় পাটৰ কাপোৰ এইযোৰ পাটৰ হয় এইটো পিয়ৰ পাট হয় আৰু খুবেই ধুনীয়া পাট হয় আৰু এইবিলাক মানে বনাই দিছে তেওঁলোকে আৰু এইবিলাক সব হাতৰ কাম কৰা হয় সব হাতৰ কাম হয় এই পাৰিবিলাক লগাই দিছে এই কাপোৰযোৰ খুবেই ধুনীয়া লাগে মানে খুব ধুনীয়া লাগে কাপোৰযোৰ ইয়াৰ চাদৰখন মই দেখাইছোঁ চাদৰখনো খুবেই ধুনীয়া পৰি গৈছে এইখন চাদৰখন এই কাপোৰযোৰ মানে বিৰাটে মৰম লগা হয় এইবিলাক এইবিলাক সব হাতৰ কাম হয় কিন্তু খুব ধুনীয়াকৈ হাতৰ কাম কৰিছে আৰু অন কৰিলা ন
আৰু এতিয়া দেখাইছো এইযোৰ মুগাৰ কাপোৰ হয় একেবাৰে সিম্পল হয় আৰু এইযোৰ মোক দেউতাই আনি দিছিলে এইযোৰ একদম মানে সৰুতে মই খুব বিহু নাচিছিলোঁ নহয় একদম সৰুৰ কাপোৰ হয় এইযোৰ আৰু এইযোৰ দেউতাই আনি দিছিলে এইযোৰ হয় একেবাৰে সিম্পল হয় আৰু একেবাৰে পিছদিনাখন মোৰ মানে বিহু নাচিবলৈ মানে যাবলৈ আছে আৰু তাৰপৰা চবৰে মুগাৰ ছেট আছে মোৰ মুগাৰ ছেট নাই তাৰপিছত কান্দি আছোঁ তাৰপৰা দেউতাই গৈ এইযোৰ আনি দিছে মানে চিলোৱাই নাছিলোঁ নিচিলোৱাকৈ পিন্ধি গৈছোঁ মানে তেনেকুৱা হৈছিলে মানে আৰু দহি চহি একো বাটাই নাই তেনেকৈ পিন্ধি গৈছোঁ এইযোৰ মোৰ সেইকাৰণে খুবেই ভাল লাগে মানে আৰু মোক দেউতাই দিয়া বস্তুবিলাক খুব ভাল লাগে যিহেতু দেউতাই কিনিব নাজানে আৰু ইয়াৰ মেখেলাখন ক'ত থ'লো জানো এযোৰ এযোৰ চিম্পল পাটৰ কাপোৰেই হয় একেবাৰে চিম্পল হয় একেবাৰে চিম্পল কিন্তু চিম্পল যদিও এই কাপোৰযোৰ মোৰ বিৰাটেই ভাল লাগে এযোৰ ভাল লাগে মোৰ আৰু এযোৰ এযোৰ হৈছে নুনি পাটৰ হয় এযোৰ এযোৰ নুনি পাটৰ কাপোৰ হয় মেখেলাখন নেদেখাওঁ এই চাদৰখন দেখাই দিছোঁ দহিখিনি যে মোৰ ইমান ভাল লাগে নহয় পিংক পিংক পূৰা এইযোৰ হয় গোটেই গাটোত সৰু সৰুকৈ আছে খুব ধুনীয়া লাগে তাৰপিছতে দীঘল হৈ যাব ভিডিঅ'টো জলদি জলদি দেখাওঁ এযোৰ এযোৰ হয় এযোৰ এযোৰ মণি কাপোৰেই হয় ইয়াৰ চাদৰখন দেখাইছে বুলি এই কাপোৰযোৰো মোৰ বিৰাটেই ভাল লাগে এইটো আছে অৰেঞ্জ আৰু গল্ডেনত আছে আৰু ছফ্ট হয় কাপোৰযোৰ বিৰাট ভাল লাগে আৰু দহিখিনি খুব ধুনীয়াকৈ দহিখিনি গাঁঠি দিছে ইয়াত আছে গল্ডেন ব্লেক আৰু অৰেঞ্জত আছে এইযোৰ মানে বিৰাটেই ভাল লাগিছে কাপোৰযোৰ আৰু এইযোৰ আছে এইযোৰ হৈছে পাটৰ কাপোৰ হয় পাটৰ কাপোৰযোৰত এইবিলাক ডিজাইন কৰি দিলোঁ এই ইয়াত মানে ব্লেক আৰু ৰেড মোৰ বহুত ভাল লাগে যিহেতু ব্লেক আৰু ৰেড লগাই দিলোঁ এইযোৰ আৰু ইয়াৰ মেখেলাখন নেদেখাওঁ মেখেলাখন একেই আৰু এইটো য়েল্ল' ব্লেক ৰেড লগা আছে আৰু এযোৰ দেখাইছোঁ পাটৰ কাপোৰ ইয়াৰ মেখেলাখন নেদেখাওঁ এইখন চাদৰখন দেখাম এইযোৰ কেনেকুৱা লাগিছে ক'ব এইযোৰ এইযোৰ মোৰ বিৰাটেই ভাল লাগে এই কাপোৰযোৰ খুব ভাল লাগিছে এই কাপোৰযোৰ কিন্তু ইয়াৰ এই দহিবিলাক মানে বহুত দিন আগতে বাটা ন সেইকাৰণে পুৰণি পুৰণি হৈ গ'ল এইবিলাক আকৌ নতুনকৈ কাটিব লাগিব দহিবিলাক এইযোৰ হয় কাপোৰযোৰ আৰু এযোৰ আছে এযোৰ হয় হোৱাইট হয় এযোৰ মেখেলাখন নেদেখাওঁ তাৰ চাদৰখন দেখাওঁ এইযোৰ বিৰাট ধুনীয়া লাগে কাপোৰযোৰ আৰু যিহেতু মোৰ হোৱাইট বস্তু বহুতেই ভাল লাগে এইটো মাজত গেৰু ডিজাইন আছে মাজত এইটো গেৰু আছে আৰু এইফালে গুণা আছে গোটেই কাপোৰযোৰ গুণা দিয়া আছে এইযোৰ খুবেই ধুনীয়া কাপোৰ গুণা দিয়া ভাল লাগিছে এই কাপোৰযোৰ আৰু দুযোৰ আছে একেবাৰে মানে কি হয় অকণমানিতে মানে এইযোৰ সেই আগৰ দিনৰ হৈছিলে মানে বহুত দিনীয়া এইবোৰ কাপোৰ একদম মানে এই কিজানি 15 বছৰমান আগৰ কাপোৰ আৰু আগতে এনেকুৱা কাপোৰবিলাক ওলাইছিলে যে এনেকুৱা ধৰণৰ আছে চাগে বহুতৰ লগত এনেকুৱা পাটৰ কাপোৰ একদম মানে কিন্তু ভালো লাগে সেইবিলাক এইবিলাক আজিকালি কোনেও নিপিন্ধে আৰু কিন্তু এনেই সাঁচি ৰাখিছোঁ ভালেই লাগে এনেকুৱা নুখুলোঁ আৰু কাপোৰটো এনেকুৱা হয় একেবাৰে পুৰণি পুৰণি বহুত পুৰণি হয় এই কাপোৰ কেইযোৰ নমস্কাৰ।
আজি ভিডিওটো চাই কেনে পালে জনাব। যদিহে ভাল পালে লাইক আৰু কমেন্ট কৰিব। যিসকলে নতুনকৈ চাই আছে তেওঁলোকে চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিব। আৰু আপোনালোকৰ কাৰণে অতি সোনকালে আৰু এটা ভিডিও লৈ আহিবলৈ চেষ্টা কৰিম। আৰু ইয়াৰ নেক্সট ভিডিওটো মই ফেন্সি কাপোৰ লৈ আহিবলৈ চেষ্টা কৰিম। গতিকে আজি ভিডিওটো ইমানতে সামৰিছোঁ। আপোনালোকে আৰু এটা ভিডিও লৈ আহিম, তেতিয়ালৈকে শান্তিৰে থাকক, সুখেৰে থাকক। বাই, গুড নাইট, টেক কেয়াৰ।